অকল খৰিয়া সোৱালী ইমান ডাঙৰ চহৰত চাকৰি, তুমি পাগল হৈছা নেকি? বৰদেউতা, খোজ দিলেহে আগুৱাব পাৰিম। আৰু ককাইদেউ, আপোনাৰ আশীৰ্বাদত। ঠিক আছে। নমস্কাৰ ছাৰ। প্লিজ সিট ডাউন। মাইছেল্ফ গৌৰী কুমাৰ। ইউ নো ইংলিছ ৰাইট? অলপ চলপ। অলপ নে বহু? ইংৰাজী মই অলপ কওঁ আৰু মোৰ অৰ্হতাই বহুত কয়। বিজয়ৰ আৰম্ভণি চেষ্টাৰ প্ৰথমটো খোজেৰে হয়। ফ্লাইট, মোৰ তুলক খোজ দিয়ক।